আজি ভিডিওটো হোষ্টেলত কেনেকৈ চিকেন বনাই খাইছোঁ আমি সেইটোকে দেখাম, মানে এটা মেমৰিজ থাকি যাব আৰু জুবিদা পায় আজি মাংস খুৱাব। তো আমি এনেদৰে বস্তুখিনি ফাৰ্ষ্টতে যোগাৰ কৰি লৈছোঁ। পিঁয়াজ অলপ সৰু সৰুকৈ কাটি লৈছোঁ আৰু আদা নহৰু মিহিমিকৈ কাটি লৈছোঁ। তাৰপিছতে লৈছোঁ জলকীয়া আৰু হালধি নিমখ, যি যি মছলা আপোনালোকে দিয়ে সেইখিনি দি ল'ব, মানে ভালকৈ সানি অলপ টাইম ৰাখি লৈছোঁ। তাৰপিছত কেছটো হ'ল যে ভিডিঅ'টো আধা বনোৱা কৰি মই পাহৰি গ'লোঁ আৰু আমি তেল এনেদৰে দি ল'লোঁ, তাতে সকলোবোৰ পিঁয়াজ দি ল'লোঁ, পিঁয়াজ আৰু জলকীয়া কটা জলকীয়াখিনি। তো দিয়াৰ পিছত এনেদৰে কেটেলত আমি পানীও দি ল'লোঁ, ধুনীয়াকৈ মিলাই মিলাই এনেদৰে বনাই আছোঁ। কিন্তু ক্লিপটো মই ৰাখিব পাহৰি গ'লোঁ, সেইটো আৰু বুজি পাইছেই। আৰু আমি বহুত অফ কৰি কৰি বনাবলগীয়া হৈছে কেটেলটো, সেয়াই আৰু। এফালে জুবিতা বা পুৰা বনাই আছে, কেনেকুৱা লাগিছে আজি এক্সপিৰিয়েঞ্চটো? আজি ফাৰ্ষ্ট ফাৰ্ষ্টটো বেয়া লাগিছিলে, কিন্তু এতিয়া মোৰ বহুত ভাল লাগিছে। ধুনীয়া হৈছে ন? বহুত ধুনীয়া হৈছে, আপোনালোকেও ট্ৰাই কৰিব। কেটেলত বনাই খোৱা এইটো মজাই বেলেগ হ'ব, মজাই বেলেগ হোষ্টেলত বনোৱা। এফালে মাংস অকণমান উঠাই পিনি দেখাই দিয়া, এয়া কেটেলত বনোৱা মাংস, বহুত ধুনীয়াই হৈছে। আমি এপিচ খাই মেলি চালোঁ আৰু এয়া, সেইটো আমাৰ এটা বহুত ভাল এক্সপিৰিয়েঞ্চ হোষ্টেলত থকা, হয়নে? ইমান ধুনীয়া মাংস বনাই আছে আমাৰ জুবিতা বাই, বহুত টেষ্টিও হৈছে। আমি খাই খাই বনাই আছোঁ, সেইটো বেলেগ কথা বাৰু। এইফালে আমাৰ সংগীতা বা মাংস নাখায় বাৰু, বেচেৰীজনী এতিয়া পঢ়ি আছে, পুৰা বি এডৰ মানুহ আৰু পঢ়ি পঢ়ি ক'ব নোৱাৰা হৈছে। তাৰপিছত এইফালে এইটো কেটেলতো আমি বনাই আছোঁ, আধা আধাকে কাৰণ এটা নোজোৰে। আৰু এখন সংগীতা বাৰ ভাগৰ টেবুল বহুত ধুনীয়াকৈ থৈ দিছে সজাই মেলি, আৰু সেয়াই আমি বাকী এইটো চাইডো দেখাই দিছোঁ হা, এয়া ধুনীয়াকৈ থৈ দিছে, এয়া ফুল ইমান ধুনীয়াকৈ ঘৰ নিচিনা বনাই থৈ দিছে দেখিছে। তাৰপিছত আৰু ইয়াতো ইমান ধুনীয়াকৈ সংগীতা বাই থৈ দিছে, বহুত ভাল ছোৱালী, মানে গছ তছ ভাল পায় আৰু। ঐ এইফালে মানি প্লেণ্টডাল একদম এনেকৈ আছে নেকি তোমাৰ? এতিয়া নোলাব আৰু, বহুত ধুনীয়া লাগিছে। তাৰপৰা কোৱা জুবিতা বা আৰু কিবা, আৰু কি ক'ম, এদিন আমি বইল ফিছ বনাম ইয়াতে এনেকে, তাৰপিছত খাম আৰু, তাৰপিছতে আমি পৰিৱেশন কৰিম সুন্দৰকে। এয়া আমি বাতি থৈ দিছো, ইয়াতে মানুহখিনি উঠিয়াম, তাৰপিছত আপোনালোকক দেখাম সৰু সৰু যোগাৰ এইবোৰ, তাৰপিছত আপোনালোকক দেখাম আৰু খাই কেনেকুৱা লাগিলেতো, খাই কেনেকুৱা লাগিলেতো কি দেখাম, মানে খাই থকাটো দেখাম। আমাৰ মাংস হৈ গ'ল ৰেডি, কিন্তু মোবাইলৰ কেমেৰাত বেলেগ আহিছে, কিন্তু অৰিজিনেলকৈ বহুত বেছি ধুনীয়া আহিছে। পিঁয়াজটো কিন্তু বেলেগ হৈ আছে ন, বেছেৰি ৱালখন সেয়া গ'ল হেৰি হৈ পেলাই, কালাৰ লাগি গ'ল উতলি উতলি। আমি দুজনীয়ে খাম নে ইমান মাংস, সংগীতা বাকো খুৱাই দিওঁ, আজি সংগীতাই প্ৰথম মুখত, সংগীতা বা খাবা দেই তুমিও। হ'লনে? এতিয়া মাংসটো দেখাই দিম, কি ধুনীয়াই লাগিছে। এয়া এনেকৈ লুটিয়াই মেলি দিয়া না অকণমান, লুটিয়াই বহুত ধুনীয়া কালাৰ আহিছে, কিন্তু এতিয়া মানে কেমেৰাত অকণমান বেছি হেৰি হৈ গৈছে আৰু। বঢ়িয়া বঢ়িয়া, বহুত ধুনীয়া বনাইছে বাইদেউৱে। তোমাক আজি কি দিব জানা নাই খাবলৈ? কাবলি বুট চাগে, নহ'লে ৰাজমা। আজি পনীৰ দিব নেকি? বৃহস্পতিবাৰ পনীৰ আছিলে নেকি? ব'লা এতিয়া আমি ভাতটো আনোগে এতিয়া হেৰিয়ৰ পৰা। এয়া হ'ল আমাৰ মাংস, আৰু এইফালে আমাৰ সংগীতা বা, দুখন থাল, এখন মোৰ আৰু। তো আমি এতিয়া খাই লওঁ আৰু ধুনীয়াকৈ।